ফলে আমি যাবলে উলালু আৰু বাস আছে ধুনার ই দুইটা লাগি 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 ৰাতি মানে গুটে ঘৰ হুলস্থ লগাই আছে ই মানে হিতার মৰম লগাই ল মানে লগাই লগাই তার মৰম মানে বাহে আৰু হে সিঁৰ দুই তার মৰম দুইটা লাগি আছে এটা যাবলে উলালু আমি এমাহতকৈ বেছিয়ে হৈ গ'ল আহোঁতে আহিবলৈ ভাল থাকিবলৈও ভাল যোৱা সময়তহে আৰু যাবলৈ মন নাযায় উপায়ো নাই মনো তাৰ সিও মন তাৰো মানে মনত পৰি আছে দেউতাৰ ঘৰলৈ যাওঁ বাবাই কৈ আছে দেউতাৰ ওচৰলৈ কেতিয়া যাম কেতিয়া যাম আৰু ওলালোঁ এইফালে পেহীয়ে থ'বলৈ যাব মোক উৰিয়াগাঁৱত থ'বতো পেহীয়ে থৈ মেলি গুচি আহিব আৰু এফালে আছে মা এইফালে কৈ যাওক কিবা এটা ভাইকন বৰ্তালে ফোন কৰে এই আমি খুব কাকাক মাতিছোঁ সঙ্গে হা আমি কাকাক কৈছোঁ সঙ্গে হা অঁ এই দুটা দুটা থাকিলে দেই সোমাই থ'ব সেইফালে এইফালে আহা কাকাক কৈছোঁ আহিম আকিম বুলি কোৱা ধুনক চুমুৰি দিয়া ধুনক নামাতিলা দেখোন উঠি ধুনক চুমুৰি দিয়া এনেকৈ মনক লৈ অকলশৰে যাত্ৰা কৰিবলৈ বহুত কষ্ট হয় মোৰ কাৰণে গাড়ী সকলোবোৰ যাত্ৰী শুয়ে গৈছে মইহে মাত্ৰ সাৰ পাই আছোঁ কিয়নো মন শোৱাৰ সময়কণতহে যিহেতু মই ফোনত ইটো সিটো চাব পাৰোঁ সেইবাবে আৰু ডিমৌত আহি পেলাই লাঞ্চৰ কাৰণে ৰখালে প্ৰায় 4:30 বাজিলে আজি বহুত বেছি দেৰি হৈ গ'ল অৱশ্যে ৰাতিপুৱা মই 10 বজাতে খাই আহিলোঁ কিবা এটা তাৰ বাদে আৰু ক'ৰবাত সোনকালে ৰখাব বুলি ভাবি পেলাই একো খোৱা নহ'লে বহুত ভোকো লাগি গৈছে সেয়েহে জলদি জলদি ভাতকেইটা খাই লওঁ আৰু ভাত খাই হোৱাৰ পাছত এফালে মন আৰু মই আইচক্ৰীম এটাও খাই ল'লোঁ তাৰ হাঁহি চাওকচোন তাৰ দিল খোজ আইচক্ৰীম খাই ল'ৰা ছোৱালীবিলাকে বাৰু কিয় ইমান ভাল পায় নাক কওকচোন আজি পিছে ডিব্ৰুগড় গৈ পোৱা বহুত দেৰি হ'ব প্ৰায় 6:30 বাজিব এনেকৈ বোলে ইমান দূৰ অকলশৰে মনক লৈ যাত্ৰা কৰাটো বহুত কষ্টকৰ হয় অকল ছিংগুল মানুহ আহিবলৈ ভাল কিন্তু এনেকৈ যদি বাচ্ছা এটা লগত থাকে দুজন মানুহ লাগেই এইটো ভুল যে কাহানিও নকৰিব মোৰ পিছে এনেকৈ দুবাৰ হ'ল উপায়ো নাই ঘৰৰ মানুহখিনিও এৰিব নোৱাৰি আপোন মানুহখিনিও এৰিব নোৱাৰি সকলোখিনিকে মিলাবলৈ যাওঁতে পিছে নিজৰে কষ্ট হয় একো নাই কৰিবই লাগিব এদিন কষ্ট এদিন শান্তি হ'ব আৰু সেয়ে ভাবি আহি আহি পাই গৈছোঁহি আমি এতিয়া ডিব্ৰুগড় পামেহি আৰু অলপ দূৰ মাত্ৰ আৰু এইখিনি সময় মন আৰু মই ইটো সিটি কথা পাতিছোঁ গান গাইছোঁ কিবা কিবি কৰি মেলি যাত্ৰাটো আজি এনেকৈ সুমধুৰে হ'ল বাৰু ভালো লাগিলে এনেকৈ আহি
আহি ৰদটো দেখা পাই এফালে আমৰ আচাৰ প্ৰস্তুতি কৰিছোঁ আপোনালোকক দিছোঁ মই শ্বৰ্ট ভিডিঅ' হিচাপে আমৰ আচাৰ কেনেকৈ বনাই চাবচোন ভিডিঅ'টোত আজি ব্লগত নিদিওঁ বাৰু এফালে মনৰ লগত খেলাৰ সলনি মই অকণমান য়োগা কৰিব লৈছোঁ মোৰো য়োগা হৈ যায় লগতে তাৰো হৈছে তাকো এনেকৈ শিকাইছোঁ মই ভালকৈ নাজানো বাৰু কিন্তু যিখিনি পাৰোঁ যিখিনি জানিছোঁ তাক এনেকৈ পেলাই শিকাবলৈ চেষ্টা কৰিছোঁ আৰু চাওকচোন এই যে উল্টা ঘৰটো সি মাৰি বিৰাতে ভাল পায় সৰু যে পঢ়িছোঁ কণ্টক্ৰামৰ সাধুটো সেই সাধুটোৰ সি প্ৰেমত খুব ভালকৈ পৰিছে আৰু সি এনেকৈ উল্টা ঘৰ মাৰা মাৰ বুলি ক'লে কণ্টক্ৰামলৈ মনত পৰে আৰু এক্সাৰচাইজ কৰি হোৱাৰ পাছত এইফালে তাক মই অকণ জুচ খাবলৈ দিছোঁ কালি নহয় চৰি পৰহি আহিলোঁ আহি ঘৰৰ সকলো কাম বন কৰি মেলি কোনে আজৰিও কৈছিলোঁ আজিৰ পৰা ব্লগবোৰ কণ্টিনিউ কৰি যাওঁ যিহেতু ইয়াত থাকিলেহে মোৰ মানে জীৱনৰ কামবিলাক পূৰা ছিজন হোৱা যেন লাগে আৰু আপোনালোকে দেখিছে আগতে ডাষ্টাৰ আনিম ৰ'বা ইয়াত থাকিলেহে মানে কি শুনে বেটা আনি উঠাই দিছোঁ মই আৰু কি বুলি কয় পুনৰ আৰম্ভ কৰি দিছোঁ আপোনালোকে হয়তো পাইছেই আগৰ ক্লিপকেইখন আৰু সৰু ছোৱালীক এনেকৈ য়োগা কৰাব পাৰে মোৰ সঠিককৈ হোৱা নাই বাৰু তথাপিও ইণ্টাৰনেটৰ সহায় লৈ পেলাই তাক কৰাবলৈ চেষ্টা কৰিছোঁ লগতে মোৰো অকণমান এক্সাৰচাইজ হৈ যায় খোৱাতে আৰু ঘামে জুমি অৱস্থা নাই গোটেই ইমান গৰম পৰিছে মা এতিয়া মনক পঢ়াব লাগিছে মন যে গাঁও ঘৰতে অংগনবাদী স্কুললৈ গৈছিল তাক স্কুলৰ পৰা দিছিলে এখন কিতাপ নহয় ইয়াত জানো বহুতখিনি শিকিব পাৰে আৰু তিনি বছৰৰ শিশুক কি কি শিকাব পাৰে এই সকলোখিনি এই কিতাপখনত দিয়া আছে মনে কিছুমান ডট এইবোৰ ফ্লাপ কৰিছে এইবাৰো এইবোৰ অঁ পাৰিছা আৰু এইটো গাব পাৰে আইতা ককা হাচনটো গাই দিয়া শুন আমাৰ পৰিয়ালটো গাই দিয়া আমাৰ পৰিয়ালৰ বিষয়ে ইমান ধুনীয়াকৈ শিকাইছে চাওকচোন আকৌ গোৱা আইতা ককা আহাচোন আইতা ককা আহাচোন সাধু এটি কোৱাচোন আমি পতা বাগিচাখন ঘূৰি ঘূৰি চোৱাচোন আৰু এতিয়া মনে এইবোৰ গুড হেবিটছৰ বিষয়ে পঢ়িব এতিয়া সি ক'ব হা এই বাজনীক ইমান মই এতিয়া মামাআৰ্থৰ খুব ধুনীয়া বস্তু এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ যিহেতু মই অলপমান দিন হৈ পেলাই মনত মামাআৰ্থৰ বস্তুবোৰ লগাব ধৰিছোঁ লাহে লাহে আৰু মামাআৰ্থটো যিটো নেচাৰেল হয় সেয়েহে আপোনালোকে একদম মানে বিনা দ্বিধাই আপোনাৰ শিশুটি ইউজ কৰিব পাৰিব আৰু মই লৈছোঁ বস্তুটো হৈছে এইটো আৰ্থৰ মিল্কি চফ্ট বাথিং বাৰ আৰু এইটো তৈয়াৰ কৰা হৈছে অ'টছ মিল্ক আৰু কেলেণ্ডুলা দি লাহে লাহে সূৰ্যৰ তাপ ইমানেই বৃদ্ধি হৈ গৈছে যে আমি ভিতৰত থাকি পেলাইও সেই সূৰ্যৰ তাপৰ পৰা হাত সাৰি থাকিব নোৱাৰোঁ ডাঙৰে যেনেকৈ আমি ছানস্ক্ৰীম ইউজ কৰিব লাগে তেনেকৈ শিশুকো আমি ছানস্ক্ৰীম ইউজ কৰিব পাৰোঁ যাৰ কাৰণে নেকি মই লৈ ল'লোঁ মামাআৰ্থৰ পৰা এটা লাইট ছানস্ক্ৰীম ৱাটাৰপ্ৰুফ হয় লগতে যেনে SPF 50 আৰু ক্ৰীম লগাব লাগে সেই তেনেদৰে আমি শিশুকো ছানস্ক্ৰীম লগাব পাৰোঁ লগাব পাৰোঁ এইটো মনৰ কাৰণে লৈ ল'লোঁ সি বহুত বেছি এক্সাইটেড হৈ আছে এতিয়া কাৰ ধুবগৈ প্ৰতিজনী মাকে বিচাৰে নিজৰ শিশুটিৰ ছালখন যাতে সুন্দৰ হৈ থাকক শিশুটিৰ ছালখন যাতে সূৰ্যৰ অশ্মিয়ে পুৰি শেষ কৰি নেপেলায় তাৰ বাবে আমি বাছি ল'ব লাগিব মামাআৰ্থৰ চফ্ট মিল্কি বাথিং বাৰ আৰু এইটো দুটা পেকত এভেইলেবল হ'ব বজাৰত আপুনি বিভিন্ন ধৰণৰ শিশুৰ কাৰণে উপযুক্ত চাবোন পাব কিন্তু সেইবোৰ যথেষ্ট পৰিমাণে কেমিকেল থাকে কিন্তু ছান প্ৰটেক্টৰ হিচাপে মামাআৰ্থৰ আপুনি চাবোনডোখৰ ইউজ কৰি চাব পাৰে মামাআৰ্থৰ প্ৰত্যেকটো বস্তুৱে হৈছে ডাৰ্মাকলজী টেষ্টেড হয় আল্ট্ৰা লাইট ছানস্ক্ৰীমৰ UVA প্ৰটেক্টৰ হৈছে 50 এয়া দেখিবলৈ পাইছে আপোনালোকে আৰু চকু মুদি আপোনালোকে এই ক্ৰীমটো ইউজ কৰিব পাৰে আপোনাৰ শিশুটিক বেলেগ আপুনি যিবিলাক পাউডাৰ পায় সেইবোৰ ইউজ নকৰে যদি এই ছানস্ক্ৰীমটো ইউজ কৰে খুবেই বেছি ভাল হ'ব মোৰ বোধেৰে 2 বা 3 ঘণ্টাৰ মূৰে মূৰে আপুনি এই ছানস্ক্ৰীমটো আপোনাৰ শিশুটিৰ মুখত লগাই থাকিব মামাআৰ্থৰ সকলোবোৰ প্ৰডাক্ট মামাআৰ্থৰ এপছ ৱেবছাইট ফ্লিপকাৰ্ট এমাজন নাইকা পাৰ্পলত পাই যাব বৰ্তমান মামাআৰ্থৰ প্ৰডাক্টবোৰ লোকেল ষ্ট'ৰতো পাই যাব আৰু এই প্ৰডাক্টকেইটাৰ লিংক মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ জলদি জলদি মোৰ ডেছক্ৰিপশ্যন বক্সটো চেক কৰক আৰু এই প্ৰডাক্ট দুটা ক্ৰয় কৰি লওক আপোনাৰ শিশুটিৰ বাবে ধন্যবাদ
মই নোহোৱাৰ কাৰণে বোলে মিষ্টাৰে বহুদিন ৰুটিয়ে খাব পৰা নাই। ঘৰত বনোৱা ৰুটিখনৰ নিচিনা হোটেলতনো ক'ত পাব নহয় জানো। মোৰ হাতৰ ৰুটিখন খাই বুলি তেওঁ বিৰাটেই ভাল পায়, আৰু সেয়েহে তেওঁ কোৱাৰ কাৰণে আজি এফালে ৰুটি আৰু মাংস বনালোঁ, লগতে পিঁয়াজ অকণমানো লৈ লৈছোঁ। কোনে কোনে বাৰু এনেকৈ ৰুটি আৰু মাংস খাই ভাল পায় প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিবচোন। আজি ভিডিঅ'টো কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰিব, যদি ভাল লাগিল লাইক এটা কৰিব নাপাহৰিব। আৰু যদি প্ৰথমবাৰ মোৰ ভিডিঅ'বোৰ চাবলৈ আৰম্ভ কৰিছে তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।